আমি জনাইছো যে দেশৰ চাৰি ৰাজ্যৰ লগতে অসমৰ দুই জিলাত আৰম্ভ হৈছে কোভিড-19 ভেকচিন প্ৰদানৰ প্ৰশিক্ষণ তথা মক ড্ৰিল। অসমৰ দুই জিলা ক্ৰমে শোণিতপুৰ আৰু নলবাৰী জিলাত আজিৰে পৰা কোভিড-19 ভেকচিন প্ৰদান প্ৰশিক্ষণ তথা মক ড্ৰিলৰ কাৰ্যসূচী আৰম্ভ হৈছে। শোণিতপুৰ জিলাৰ কেইবাখনো চিকিৎসালয় আৰু তেজপুৰ চিকিৎসা মহাবিদ্যালয় আৰু ঢেকিয়াজুলি শ্বহীদ মনবৰনাথ সামূহিক চিকিৎসা কেন্দ্ৰ আৰু দুই নম্বৰ ৰঙাগড়া উপ স্বাস্থ্য কেন্দ্ৰত আজি পুৱা 9 বজাৰ পৰা কোভিড ভেকচিনৰ প্ৰশিক্ষণ তথা মক ড্ৰিল সম্পন্ন হয়। 25 গৰাকী স্বাস্থ্যকৰ্মীৰ মাজত এক মক ড্ৰিল কৰা হয়। এই ভেকচিন কেনেকৈ সাৱধানতাৰে লোৱা হয় বিভিন্ন বিষয়ত মক ড্ৰিল কৰা হয়। ঢেকিয়াজুলিৰ শ্বহীদ মনবৰনাথ সামূহিক স্বাস্থ্য কেন্দ্ৰত অনুষ্ঠিত কোভিড-19 ভেকচিন প্ৰশিক্ষণত জিলা স্বাস্থ্য বিষয়া উপস্থিত থাকে। আজি আমাৰ ড্ৰাই ৰান চলি আছে কোভিড-19 ভেকচিনেশ্যনৰ কাৰণে। আমাৰ শোণিতপুৰ জিলাত 5 ঠাইত হৈ আছে, মানে নাৰ্ছিং হোমত হৈ আছে, মেডিকেল কলেজত হৈ আছে, ঢেকিয়াজুলি আণ্ডাৰত 2 ঠাইত হৈ আছে, ঢেকিয়াজুলি CHC আৰু ৰঙাগড়া হেলথ এণ্ড ৱেলনেছ চেণ্টাৰত হৈ আছে। তাৰোপৰি তেজপুৰ টাউনত যিখন আৰ্বান PAC আছে তাতো হৈ আছে। প্ৰত্যেক 5 ঠাইতে 25 জনকৈ মানুহক আজি ড্ৰাই ৰানৰ কাৰণে আমি ৰিহাৰ্চেল কৰি আছোঁ। যিটো কোভিড ভেকচিনেশ্যনৰ কাৰণে 25 জন পৰ্যন্ত, তাৰমানে 125 জন মানুহৰ বেনিফিচিয়াৰী আজি ভেকচিনৰ কাৰণে আমি ড্ৰাই ৰানৰ টেষ্ট কৰিম। আৰু এই প্ৰক্ৰিয়াত আমি সুকলমে কৰি আছোঁ যিহেতু এটা নতুন ভেকচিন আহি আছে, গতিকে আমি অকণ সাৱধান হ'ব লাগে। আৰু সম্পূৰ্ণ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ যিটো প্ৰটকল, সেই প্ৰটকল মতে আমি চেষ্টা কৰি আছোঁ যাতে আমি চলাব পাৰোঁ। মেলবৰ্ণত ভাৰতৰ চমকপ্ৰদ জয়, বক্সিং ডে টেষ্টত 8 উইকেটত জয়লাভ টীম ইণ্ডিয়াৰ। অজিংক্য ৰাহানেৰ সবল নেতৃত্বত 4খনীয়া টেষ্ট শৃংখলাত সমতা স্থাপন কৰে ভাৰতে। ভাৰতৰ ক্ষুদ্ধাৰ বলিঙৰ সন্মুখত তিষ্ঠিব নোৱাৰিলে অষ্ট্ৰেলিয়াৰ বেটছমেন। 200 ৰাণত ইনিংছ সামৰা অষ্ট্ৰেলিয়াই ভাৰতক দিয়ে মাত্ৰ 70 ৰাণৰ সহজ বিজয়ৰ লক্ষ্য। 2টা উইকেট হেৰুৱাই লক্ষ্যত উপনীত হয় টীম ইণ্ডিয়া। দ্বিতীয় ইনিংছৰ আৰম্ভণিতে ভাৰতে পূজাৰা আৰু আগৰৱালৰ উইকেট হেৰুৱাই যদিও ৰাহানে আৰু গিলে দৃঢ়তাৰে খেলি বিজয়ৰ লক্ষ্যত উপনীত কৰাই টীম ইণ্ডিয়াক। এক জানুৱাৰীৰ পৰা খুলিব ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান। বিদ্যালয় খোলাৰ বাবে জাৰি কৰা হৈছে নিৰ্দেশনা। ব্যক্তিগত শিক্ষানুষ্ঠানৰ বাবে প্ৰযোজ্য হ'ব এই নিৰ্দেশনা। আনহাতে প্ৰশিক্ষণ অনুষ্ঠানৰ বাবে প্ৰযোজ্য এই নিৰ্দেশনা। সম্পূৰ্ণ কোভিড বিধি মানি খোলা হ'ব শিক্ষানুষ্ঠান। এই বছৰৰ পৰা ৰাজ্যৰ শিক্ষাবৰ্ষ 1 এপ্ৰিলৰ পৰা 31 মাৰ্চলৈ হ'ব। নিম্ন প্ৰাথমিক বিদ্যালয়ৰ শ্ৰেণী এদিন এৰি এদিন অনুষ্ঠিত হ'ব। প্ৰথমৰ পৰা 5ম শ্ৰেণীলৈ প্ৰযোজ্য হ'ব এই নিয়ম। হোম বুথ আৰু শুকুৰবাৰে হ'ব 4থ আৰু 5ম শ্ৰেণীৰ পাঠদান। মঙল বৃহস্পতি আৰু শনিবাৰে হ'ব 1ম, 2য় আৰু 3য় শ্ৰেণীৰ পাঠদান। পুৱা 9 বজাৰ পৰা 1:45 বজালৈ হ'ব পাঠদান। 12:15 পৰা 12:45 বজালৈ দিব লাগিব মধ্যাহ্ন ভোজন। প্ৰধান শিক্ষকে পাঠদানৰ সময়, মধ্যাহ্ন ভোজন আৰু কোভিড প্ৰটকল নিশ্চিত কৰিব লাগিব। নিম্ন প্ৰাথমিকত শিক্ষাৰ্থীৰ উপস্থিতি বাধ্যতামূলক নহ'ব। অভিভাৱকৰ ওপৰত নিৰ্ভৰ কৰিব সন্তানক বিদ্যালয়লৈ প্ৰেৰণৰ প্ৰসংগ। নিয়মীয়া পাঠদানৰ উপৰি অব্যাহত থাকিব অনলাইন ক্লাছ। বিদ্যালয়ত কোনো সভা সমিতিৰ অনুমতি নাথাকিব। কোনো সাংস্কৃতিক অনুষ্ঠানো অনুষ্ঠিত কৰিব নোৱাৰিব বিদ্যালয়ে। ৰেল বিভাগৰ চাকৰি নামত ধন লোৱা এজন ধুৰন্ধৰ আৰক্ষীৰ জালত। ৰেল বিভাগৰ উচ্চ পৰ্যায়ৰ বিষয়াৰ নাম লৈ চাকৰি নামত ধন সংগ্ৰহৰ অভিযোগ প্ৰবঞ্চক শম্ভু চৌধুৰীৰ বিৰুদ্ধে। ধৃত প্ৰবঞ্চক শম্ভু ৰঙিয়াৰ মানৱেন্দ্ৰ শৰ্মা ছোৱালী মহাবিদ্যালয়ৰ কৰ্মচাৰী তথা ৰঙিয়াৰ ইউছুফ নগৰৰ নিবাসী। জানিব পৰা অনুসৰি 2 বছৰ পূৰ্বে শম্ভুৱে ৰেল বিভাগত চাকৰি দিয়াৰ নামত ৰঙিয়া নগৰৰ 7 নম্বৰ ৱাৰ্ডৰ নিবাসী অৰ্চনা মণ্ডল দাসৰ পৰা 2টা কিস্তিত 5,10,000 টকা আগধন হিচাপে লৈছিল। লগতে বিশ্বাস দিয়াৰ বাবে কেইবাখনো ৰেল বিভাগৰ নিযুক্তি পত্ৰও দেখুৱাইছিল। ভুক্তভোগী অৰ্চনাই মাজে সময়ে চাকৰিৰ খবৰ ল'লে শীঘ্ৰেই নিযুক্তি পত্ৰ আৰু যোগদান পত্ৰ লাভ কৰিব বুলি আশ্বাস দি আহিছিল। এনেদৰেই 2 বছৰ পিছতো চাকৰি লাভ নকৰাত অৰ্চনাই ৰঙিয়া মহকুমা ন্যায়িক দণ্ডাধীশৰ ওচৰত তৰে গোচৰ। অৰ্চনাৰ গোচৰৰ ভিত্তিত ৰঙিয়া থানাত এটা গোচৰ ৰুজু কৰি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে শম্ভু চৌধুৰীক। বৰ্তমান ৰঙিয়া থানাত জেৰা চলাই থকা হৈছে এই প্ৰবঞ্চকটোক। ৰাজ্যৰ বিয়াগম জলসিঞ্চন বিভাগৰ চৰম দায়িত্বহীন কাণ্ড। প্ৰায় 2.5 কোটি টকা খৰচ কৰি নিৰ্মাণ কৰা জলসিঞ্চন আঁচনি বিগত 11 বছৰে পৰিত্যক্ত হৈ পৰি ৰৈছে। বিভাগটোৰ ঠিকাদাৰ বিষয়া অভিযন্তাই মিলি 2.5 কোটি টকা খৰচ কৰি সামৰিলে দায়িত্ব। কিন্তু কৃষকে জলসিঞ্চন আঁচনিৰ পৰা পথাৰত নাপালে এটুপিও পানী।
এই দৃশ্য ঢেকিয়াজুলি সমষ্টিৰ বালিগাঁৱৰ বেলচিৰি নৈৰ পাৰত নৈখনক সংলগ্ন কৰি নিৰ্মাণ কৰা বালিগাঁও জলসিঞ্চন প্ৰকল্প এতিয়া জহি খহি ধ্বংসৰ গোড়ালৈ গতি কৰিছে। সুপৰিকল্পনা নকৰাকৈ নিৰ্মাণ কৰা জলসিঞ্চন প্ৰকল্পটি বিগত 11 বছৰে পৰিত্যক্ত অৱস্থাত পৰি ৰৈছে। কিন্তু খবৰ নাই বিয়াগম জলসিঞ্চন বিভাগটোৰ বিষয়া অভিযন্তাৰ। এই ক্ষেত্ৰত বিভাগীয় মন্ত্ৰী ভৱেশ কলিতাৰ হস্তক্ষেপ দাবী জনাইছে স্থানীয় ৰাইজে। আগবাৰছো আমাৰ সাংবাদিক হৰেণ ভূমিজৰ ৰিপৰ্ট। জলসিঞ্চন আঁচনি নিৰ্মাণ কৰা হৈছিলে বিগত 11 বছৰ পূৰ্বে প্ৰায় 3 কোটি টকা ব্যয় সাপেক্ষে। সেই আঁচনি কিন্তু এতিয়া পৰিত্যক্ত অৱস্থাত পৰি আছে। কাণখাৰ নাই ৰাজ্যৰ ব্যাগুম জলসিঞ্চন বিভাগৰ। মোৰ কেমেৰা সহযোগে দৃশ্য দেখাব। এয়াই হৈছে সেই জলসিঞ্চন আঁচনি ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ বালিগাঁৱত নিৰ্মাণ কৰা হৈছিলে। কিন্তু আজি কুপতি আচলতে যি জলসিঞ্চন বিভাগ আছে এই বিভাগটোৰ বিষয়া কৰ্মচাৰী অভিযন্তাৰ নাই কোনো কাণখাৰ। আমি কথা পাতিম ইয়াৰে কৃষক ৰাইজৰ সৈতে। কি ক'ব স্যার? আজি 2009 চনৰ পৰা এই আঁচনিটো ইয়াত হৈছে, কিন্তু ৰাইজে কোনো ধৰণৰ পানী ইয়াৰ পৰা পোৱা নাই। ধৰক ইয়াৰ আমাৰ খেতি কৰা মানুহ, প্ৰতিঘৰ মানুহে খেতি কৰে, ইয়াতো কোনো চাকৰি বাকৰি নাই। চৰকাৰৰ পৰা 2009 চনত এই আঁচনিটো পাইছিলে, ৰাইজে বহুত সুখীয়া হৈছিলে যে এই আঁচনিৰ পৰা পানী যাব, মানুহে খেতি বাতি কৰি নিজৰ পৰিয়ালখন পোক প্লাগ দিব পাৰিব বুলি। কিন্তু অতি দুখৰ বিষয়, আজিলৈকে 2009 চনৰ পৰা বহুত চৰকাৰ আহিলে, কিন্তু বৰ্তমানৰ যিখন চৰকাৰে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাস কৈ তেওঁলোকে গাদ্দিত আহিছে, যে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত সেইখন চৰকাৰে দুৰ্নীতিমুক্ত অসম গঢ়িব। সেইখন চৰকাৰৰ দিনতো এইখন আঁচনিত কোনো ধৰণৰ যিহত কোটি কোটি টকা ব্যয় কৰি, এই চৰকাৰৰ পইচাখিনি ব্যয় কৰি তাত কোনো ধৰণৰ বস্তু আজিলৈকে এই আঁচনিখন গঢ় লৈ উঠা নাই, কোনো ধৰণৰ পানী ইয়াৰ পৰা পোৱা নাই। কৃষক আছে, কি ক'ব আপুনি? খেতিয়ক খেতিয়ক মানে এইটো বস্তু এতিয়া ধৰক দিয়াৰ পৰা নিদিয়াই ভাল। এতিয়া কি কৰিব আৰু, ইমান দিনৰ পৰা বৰষুণৰ পানী অপেক্ষা কৰি আছো, আৰু এতিয়া নিজে দমকল বহাই বহাই খেতি বাতি কৰি আছো। বহুত কষ্ট হয়তো, নিশ্চয়কৈ এনেধৰণে অস্তিত্বহীন হৈ পৰিছে এটি জলসিঞ্চন প্ৰকল্প। বেলখেই নদী সংযোগ কৰি নিৰ্মাণ কৰা হৈছিলে, কিন্তু বিভাগীয় কৰ্তৃপক্ষৰ চৰম হেমাহিৰ বাবে এনেধৰণে আজি পৰিত্যক্ত অৱস্থাত পৰি আছে ঢেকিয়াজুলি বিধানসভা সমষ্টিৰ বালিগাঁৱৰ এই জলসিঞ্চন প্ৰকল্পটি। পশ্চিম কাঠুৰিবাসীৰ যাতায়াতৰ নামত জমজ যাতনা। বিগত জুলাই মাহত বানপানীয়ে চিলাৰ ভিটা মথাউৰি ছিগি নিয়াৰ ফলত বিস্তীৰ্ণ অঞ্চল প্লাবিত হৈছিল। বানপানীৰ তীব্ৰ সোঁতে বহু লোকৰ ঘৰ দুৱাৰ ভাগি যোৱাৰ লগতে দলং ৰাস্তা ঘাটসমূহ খহাই নিছিল, ফলত কোনোধৰণৰ যান বাহনৰ চলাচল কৰিব নোৱাৰাত স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে ব্যাপক সমস্যাৰ সন্মুখীন হৈছে। বিশেষকৈ 108 এম্বুলেঞ্চ অহা যোৱা কৰিব নোৱাৰাত ৰোগীসকলে চিকিৎসা সেৱাৰ পৰা বঞ্চিত হৈছে। সেয়ে বৃহত্তৰ স্বাৰ্থৰ প্ৰতি গুৰুত্ব প্ৰদান কৰি দলং আৰু পথছোৱা শীঘ্ৰে মেৰামতি কৰিবলৈ ভুক্তভোগী ৰাইজে জনাইছে দাবী। গোৱালপাৰাৰ পৰা আগবঢ়াইছোঁ আমাৰ সাংবাদিক ৰিংকু দাসৰ ৰিপৰ্ট। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ জলেশ্বৰ বিধানসভা সমষ্টিৰ যি কাওৰা অঞ্চলত। এই কাওৰা অঞ্চলত বাট পথ বুলিবলৈ একো নাই, তেওঁলোকে মৰণত খৰণ দি তেওঁলোকে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। আমি কিছু দৃশ্য দেখুৱাম, এই এখন ব্ৰিজ দেখুৱাই, এই বাঁহৰ ওপৰতে তেওঁলোকে ইতিমধ্যে কণ কণ ল'ৰা ছোৱালী হওক বা স্কুলীয়া ল'ৰা ছোৱালী হওক এই যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। কিন্তু গড়কাপ্তানি বিভাগৰ ফালৰ পৰা কিন্তু ইয়াৰ যি এখন পকী দলঙৰ কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে, কিয়নো যি 6 জুলাইতে যি ভয়াৱহ বানপানীয়ে ইতিমধ্যে ক্ষতি কৰিছে এই বহু এই অঞ্চল, কিছুমান স্থানীয় লগতে তেওঁলোকে পোনে পোনে জানিব বিচাৰিম দাদা, যাতায়াতৰ ক্ষেত্ৰত কেনেকুৱা অসুবিধা হৈ আমাৰ এই চিলাৰপিঠা মাথাউৰিখন ভাঙাৰ ফলত আমাৰ এই কাওৰা অঞ্চলৰ পৰা পশ্চিম কাঠুৰি, লক্ষীপুৰ, মানে কি জলেশ্বৰ আদি অঞ্চলত যোৱা একমাত্ৰ মূল পথ আছিলে, সেই পথটো মানে কি কয় বানপানীত ভাঙি যোৱাৰ ফলত আজি আমাৰ মানে কি কয় কোনো ধৰণৰ বাইক এটালৈকে যাব পৰা অৱস্থা নাই। আমাৰ ল'ৰা ছোৱালীবিলাক স্কুল কলেজত যায়, তেওঁলোকৰো মানে কি কয় যোৱাত বৰ অসুবিধা হৈছে, মানে কি জমৰ জাতৰ ভুগিব লগা হৈছে। বেমাৰ আজাৰ হ'লে আমি মানে কি কয় কান্ধত লৈ পেলাই আমি মানে কি কয় বেমাৰী লৈ যাব লগা হয়। আমাৰ ইয়াত 108 অহাৰো কোনো ধৰণৰ মানে কি কয় সা সুবিধা নাই। আমি চৰকাৰক আহ্বান জনাইছোঁ তথা গড়কাপ্তানি বিভাগৰ বিষয়াসকলক আমি আবেদন জনাইছোঁ। আমি লিখিতভাৱে আগতেও জনাইছিলোঁ যে অতি সোনকালে আমাৰ ইয়াত এটা মানে কি দলং দি পেলাই ৰাইজৰ অহা যোৱাৰ পথ সুচল কৰি দিয়াৰ বাবে আমি PWD মন্ত্ৰী তথা মানে কি বিভাগক আমি আহ্বান জনাইছোঁ।
দুটা গছপুলির দাম 3,85,000 টাকা। অবিশ্বাস্য হলেও এই কথা সত্য প্রমাণিত হয়েছে গহপুরত। গছপুলি রোপণের নামত সংঘটিত হয়েছে ব্যাপক দুর্নীতি। 3,85,000 টাকার বিনিময়ে দুটা গছপুলি রোপণ। গহপুরের পূব ছয়দুয়ার উন্নয়ন খণ্ডর খুলেঙ্গি গাঁও পঞ্চায়েতের অন্তর্গত পূব ঘগড়াত 3,85,000 টাকার বিনিময়ত রাইজে পালে মাত্র দুটা গছপুলি। পূব ঘগড়া ফরেস্ট প্রাথমিক বিদ্যালয়ের নামত অহা সমগ্র ধন সভাপতি বিপুল বরা আর তেওঁর কোম্পানিয়ে আত্মসাত করার অভিযোগ উত্থাপিত হয়েছে। বিদ্যালয় চৌহদ 2019-20 বর্ষত এম জি এনরেগার জড়িয়ে বলবৎ হয়েছিল আঁচনি। টাকা যেটু আমি শুনেছো 4,00,000 টাকা, 4,00,000 টাকার কাম একই হওয়া নাই বলে মই অনুমান করছি। খালে দেখিছে আপনাদের নিজে আই এই সর সুরা খাল দুই এটা নে পুটিলে নে কি এনে নকইল না জানো। পয়সা তো কি হলে তো কমিটি দায়িত্ব, কমিটি এখন যেটা পাতি দিছে আমি তো হিসাব লওয়া অধিকার নাই, রাইজে আমার কি হিসাব লওয়া অধিকার আছে। গতি নিজে এই আত্মসাত নকলে কলে যাব পয়সা তো কইব লাগিব, সেকারণে কাম নহলে। গুৱাহাটী মহানগরীর বিভিন্ন স্থানত জেলা প্রশাসনের উচ্ছেদ অভিযান। অবৈধ দোকান পোহার বাসগৃহ চলিছে সরকারি হাতোরা। মহানগরীর খানামুখ, লঙ্কেশ্বর, হাতমাইল, জালুকবাড়ি আদি স্থানত দীর্ঘদিন ধরে বহু লোকে রাষ্ট্রীয় ঘাইপথর দাঁতিত অবৈধভাবে দোকান দিয়ে আহিছিল, যার ফলত খানামুখ, লঙ্কেশ্বর, হাতমাইল, জালুকবাড়ি আদি স্থানত চলিছে কামরূপ মহানগর জেলা প্রশাসনের উচ্ছেদ অভিযান। গুৱাহাটী উচ্চ ন্যায়ালয়ের নির্দেশ অনুসরি প্রশাসনে চলাইছে এই উচ্ছেদ অভিযান। এই অভিযানের সময়সাত উপস্থিত আছিল মহানগর প্রশাসনের লগতে জালুকবাড়ি আরক্ষী। এইটো আমার মহামান্য কোর্টের অর্ডার আসে, এই সো মতো একটা কগনিজেন্স লৈছে গোটেই ম্যাটারটোত। সো সেইকাৰণে আমি কামরূপ মেট্রো জেলা প্রশাসনের ফলেরপা আমি যা ইলিগেল স্ট্রাকচার্সবাক আছে যত হাইওয়ের ওসর যা মানে চাপি আছে, সো এইবিল স্ট্রাকচার আমি ডেমলিশ করে দিছো। আজি আজি আমি খানামুখরপা এনেকে আহি পেলে লঙ্কেশ্বর হয়ে পেলে আমি গোটে আমার গুৱাহাটী সার্কেলের যোনখিন আসে সেইফালে আমি করছো। হাইওয়ের আমার ধর যা একদম ক্লোজ বহুতখিনি আহি গেছে, তো সেইবিল ঘরে আমি এভিকশন করে দিছো। আজি সবজি দোকান, রোড সাইড দোকান, যা মুরগির দোকান, যত যা আছে এইবিল করলো। আর প্লাস আমার ইয়াতো আপনাদের দেখা বিকশিত অসমৰ আন এক পুতৌ লগা ছবি। মৰণফাণ্ডত পৰিণত হৈছে ৰঙিয়া নগৰৰ মাজমজিয়াৰ অৰ্ধ সাপ্তাহিক বজাৰলৈ যোৱা বৰলীয়া নৈৰ ওপৰত থকা কাঠৰ জৰা জিনত দলংখন। মৰণক খৰণ দি প্ৰতিদিনে যাতায়াত কৰিছে সহস্ৰাধিক ৰাইজে। দুবছৰ পূৰ্বে মেৰামতি কৰা দলংখনৰ বৰ্তমান অৱস্থা তেনেই পয়া লগা। জলসিঞ্চন মন্ত্রী ভবেশ কলিতার অতি ঘনিষ্ঠ ঠিকাদারে মেরামতি করেছিল কাঠর দলংখন। অতি নিম্নমানের কাঠ ব্যবহার করার বাবে দুবছর নহতেই জহি খহি গেছে দলংখন। দলংখনের জহি খহি যাওয়ার বাবে প্রায় দলংখনত যাত্রীসকলে দুর্ঘটনার সম্মুখীন হবলগীয়া হয়েছে। কাষতেই থাকা রঙিয়ার অর্ধ সাপ্তাহিক বাজারখনত বজার থাকা দিনাখন লাখরও অধিক লোকের সমাগম হয়। স্থানীয় রাইজে সরকারলৈ আহ্বান জানাইছে যাতে অতি শীঘ্রেই দলংখনের পকীকরণ করে সকলোরে সুবিধা করে দিয়ে। আগবাইছো রঙিয়ার পৰা আমাৰ সাংবাদিক ইনামুল ইসলামৰ রিপোর্ট। দুবছর ধরে মেরামতি করা হওয়া নাই এই দলংখন, যার বাবে কেবাটা দুর্ঘটনা সংঘটিত হয়েছে। কি গড়কাপ্তানি বিভাগ, কি স্থানীয় বিধায়ক আর কারোর গুরুত্ব নাই, আমার কিছু সংখ্যক স্থানীয় রাইজ আছে তাদের জানিব বিচার কেন সমস্যা হয় আপনার এই দলং? সমস্যা বহুত ডাঙর সমস্যা। আজি সকাল এই সাপ্তাহিক বজার এটা ইমান ভিড় হয়, বজার দিন হলে দলংখর অবস্থা দেখাই পাইছি, মানে মানুষের এটা বজার করবা হাতে মানে জীবন মরণ লয়ে হাহাকার হয়ে যায়, এনেকা হয়ে যায়। আজি আমি দেখা পাও সদায় যি ভিড় হয় এতে, আর গাড়ি চলাচল করে দলংখন এনে এনে করে, কেতিয়া যে দলং লৈ গাড়ি লৈ তলত পড়ব, দলং চলং ভাঙি। গতি এইটো অলপ গুরুত্ব দিয়ার কারণে দরকার, সরকার অল্প চাবা লাগে। হ্যাঁ, বহুত ইমান এটা বিশাল এরিয়ার মানুষ এইফালে আপডাউন করে এই দলংর জরাজীর্ণ অবস্থা। হ্যাঁ, এটা অল্প চকু কান দিয়ক সরকারে। দলংখনের ক্ষেত্রে আমি রঙিয়া মহকুমা প্রশাসন আর পি ডাব্লিউ ডি বিভাগ আর রঙিয়া পৌরসভাক অনুরোধ জানাইছিল, কারণ এইখান বাজার যখন মানে এই দলংখন সংযোগী বাজারখান হয় ইয়াত মানে রঙিয়া পৌরসভায় বছরত প্রায় 30-40,00,000 টাকা মানে রাজা সংগ্রহ করে,
তার পিছত রঙিয়া পৌরসভায় কোনো ধরনের গুরুত্ব দিয়া নাই। তারপরে এই দলং মোটামুটি আপনার কুমরিকাটা তামুলপুর দারগুছির পর আদি করে ইয়াত মানে মানবেন্দ্র শর্মা ছোয়ালী মহাবিদ্যালয়ত অধ্যয়ন করার কারণে মানে ছাত্রীবিল আহে আর এই ছাত্রীবিল মানে অন্যতম অহা যাওয়া করার পথটি হয়েছে এই দলং। স্থানীয় বিধায়কে যা দুই বছর আগত মানে এই কামটি মানে একটা ঠিকাদার হতুয়া করেছিল, আমি কামটি যেটা করাইছিল আমি কৈছিল যে ইয়াত মানে কাঠবিল মানে অতি নিম্নমানের কাঠ দিয়া হয়েছে, গতিকে এই কামটি অতি নিম্নমানের হয়েছে। আর মন্ত্রী ভবেশ কলিতা নিজের কমিশনের অঙ্কত তেখেতরে একজন সাংগু পাঙ্গু হতুয়া এই কামটি করাইছিল, গতিকে এই বছর দলংখন দুই বছর নহল, দুই বছর নহতে ভাঙি গেল একেবারে। তেখেতেরতো উন্নয়নের ক্ষেত্রে কোনো ধরনের কামেই করি হব না, তেখেতের বিধায়কর পুঁজি কত ব্যয় করেছে, তেখেতের মন্ত্রী পুঁজি কত ব্যয় করেছে, এতিয়ালৈকে তেওঁ হিসাব দিব দিব নোৱাৰাটো খাটাং, একেবারে খাটাং। রাইজে আহ্বান জানাইছে সরকারের ওচর যি জরাজীর্ণ কাঠের দলংখন আছে অতি সোনকালে যাতে এই কাঠের দলংখন মেরামতি করে পকীকরণের অথবা পকীকরণের ব্যবস্থা করে তার আহ্বান জানাইছে।